নৃত্যটি মাঘৰ বিহুৰ উৰুকাৰ দিনাখন ডিমৰিয়াৰ বিভিন্ন জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এই নৃত্যটি পৰিৱেশন কৰি গৈ জালিখৰা বমানী দুৱনী বিলত মাছ মাৰাৰ আগতে পূজা পাতল দি মাছ মাৰে। ইয়াকে আমি এক নতুনত্ব দি ইয়াৰ যিবিলাক বেয়া ভাষা আছিলে সেইবিলাক কাটি ইয়াত এটা শুদ্ধ পৰিৱেশ এটা দি আমি নৃত্যটো পৰিৱেশন কৰিবৰ কাৰণে ওলাইছোঁ। আৰু ইয়াৰ আগতেও আমি বিভিন্ন মঞ্চত বিগত বছৰবোৰত পৰিৱেশন কৰি ৰাইজৰ মাজত বিপুল সমাদৰ বুটলি সক্ষম হৈছোঁ। সেয়েহে এইবাৰো আমি পূৰ্ণ প্ৰস্তুতি চলাই ইতিমধ্যে পুনৰ নতুনত্ব এক নতুনত্ব দি আমি পৰিৱেশন কৰিবলৈ ৰাইজৰ মাজত পুনৰ সাজু হৈ উঠিছোঁ। Lalilang,
ka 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 ka